ৱান মোৰ নতুন এটা ভিডিঅ'ৰ যোগেদি সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে মোৰো ভাল আজি বহুদিন বিৰতিৰ পিছত আকৌ এটা ব্লগ লৈ আহিছোঁ আচলতে আজি এটা খানা খাব গৈ আছোঁ আৰু গৈ আছোঁ চাপৰি আৰু তাৰ আগতে মই এটা কওঁ যে মই বাৰ্থডে ব্লগ এটাত দেখুৱাইছিলোঁ দুখন নাটকৰ ৰিহাৰ্চেল কৰি আছিলোঁ ইতিমধ্যে নাটক এখন মন্থস্থ হৈ গ'ল কিন্তু মই ভিডিঅ' কৰিব নোৱাৰিলোঁ কিন্তু তাত মই নাটকত যিবোৰ গান আছিল সেই গানবোৰ কৰিঅ'গ্ৰাফ কৰিছিলোঁ আৰু সেই গানৰ ভিডিঅ' মই আপলোড কৰিছোঁ আপোনালোকে চাব পাৰিব মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকবোৰ দি দিম বাৰু আৰু আজিৰ ব্লগটো হৈছে যিখিনি আমি অভিনেতা অভিনেত্ৰী আছিলোঁ নাটকখনৰ সেই গোটেইখিনি মিলি আজি এটা আমি প্ৰীতি ভোজ খাম আৰু ভোজটো খাবলৈ যাম চাপৰিল আপোনালোকৰ অঞ্চলবোৰত এনেদৰে নাটক পাতেনে নাই মোক জনাবচোন আৰু আৰু আমাৰ ইয়াত প্ৰতি বছৰে পতা হয় দুই অক্টোবৰৰ তাৰিখে গান্ধী জয়ন্তীৰ লগত সংগতি ৰাখি দুখন মন্থস্থ কৰা হয় গাঁৱৰ সকলোবোৰ ল'ৰা ছোৱালীয়ে মিলি পেলাই নাটকখন কৰে আৰু গাঁৱত এনেদৰে অনুষ্ঠান প্ৰতিষ্ঠানবোৰ হৈ থাকিলে আমাৰ যিসকল উঠি অহা ল'ৰা ছোৱালী তেওঁলোকৰ কাৰণেও খুবেই ভাল আৰু এইবাৰো আমি আমাৰ নাটকত বহুত নতুন নতুন ল'ৰা ছোৱালীবোৰক লোৱা হৈছিল তেওঁলোকক শিকোৱা হৈছিল তেনেদৰে প্ৰতি বছৰে নতুন নতুন অভিনেতা অভিনেত্ৰী লোৱা হয় আৰু তেওঁলোকক শিকোৱা হয় আৰু এইটো অতীজৰ পৰাই চলি আহিছে আমাৰ গাঁৱৰ যিসকল নাটকৰ লগত জড়িত থকা ব্যক্তি আৰু যিসকল এইবোৰত অলপ অভিজ্ঞ তেওঁলোকে ওলাই আহি এনেদৰে নাটক পাতে আৰু যিখিনি আমাৰ সৰু ল'ৰা ছোৱালী আছে তেওঁলোকক লৈ নাটক কৰে আৰু শিকাই বুজায় চ' ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক আজি আমি যাম খানা খাবলৈ চ' আৰু আপোনালোকেও ভাল পাব বিশেষকৈ চাপৰি যি পৰিৱেশ সেয়া আপোনালোকে চাবলৈ পাব আৰু আমি এতিয়া যাবলৈ ৰেডি আৰু মোৰ পিছফালে বহিছে এয়া ভনিতা মোৰ ভণ্টি আমাৰ গাঁৱৰে ছোৱালী মোক চাগে দেখি ভাবিছে মই কিয় মুখখন এনেকৈ ঢাকি লৈছোঁ আচলতে ৰাস্তাটো একদম ধূলি আৰু এয়া আগে আগে টেম্পু আৰু পিছে পিছে আমিবোৰ চাপৰিৰ পৰিৱেশটো আচলতে আৰু একমাহ মাহ দুমাহৰ পিছত বেছিকৈ ভাল লাগে কিন্তু তথাপিও আমি যিহেতু খানাটো খাম বুলি বহুত দিনৰ পৰা প্লেনিং কৰিয়ে আছোঁ কৰিয়ে আছোঁ ফাইনেলি আজি হ'ল দে আৰু তাতে আজি চানডে' ছানডেৰ বন্ধৰ দিন সেইকাৰণে ভাবিলোঁ আজিয়ে খানাটো কৰি দিওঁ আপোনালোকৰ কোনে কোনে বাৰু এনেকৈ চাপৰিলে খানা খাবলৈ যায় কমেণ্টত জনাবচোন মোৰ বাবে চাপৰিৰ পৰিৱেশটো নতুন বাৰু কিন্তু বাকীসকলৰ বাবে তেওঁলোকে প্ৰায় প্ৰতি বছৰে হেনো এনেদৰে প্ৰীতি ভোজ খাবলৈ গৈয়ে থাকে শেষত এয়া আহি পালোহি ধূলি খাই খাই মোৰ পিছফালে চাগে ঠাইখিনি দেখি আপোনালোকে অনুমান কৰিব পাৰিছে পৰিৱেশটো আচলতে খুব সুন্দৰ মই হয়তো বুজাব নোৱাৰিম এয়া সম্পূৰ্ণ পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আচলতে দুই তিনি মাহৰ পিছত বেছি ভাল লাগে যিহেতু সৰিয়হৰ খেতি কৰে সৰিয়হ চাৰিওফালে সৰিয়হৰ হালধীয়া এটা হৈ থাকে আৰু সেউজীয়াটো আছেই আৰু সময় সুবিধা মিলিলে মই নিশ্চয় বাৰু ডিচেম্বৰ বা জানুৱাৰী সময়ত আহি আকৌ এবাৰ মই এনেদৰে ভিডিঅ' কৰি দেখুৱাম বাৰু আৰু এয়া ভোজৰ যুঁজা আৰম্ভ হৈছিল আৰু ৰান্ধনীৰ দায়িত্ব শেষত মোৰ ভাগতেই পৰিলে এয়া প্ৰথমতে দালিটো বহাই দিলোঁ তাৰপিছত মাংস মাছ আৰু ভাত আইটেম আমাৰ বেছি নাছিলে আৰু সকলোতকৈ ইণ্টাৰেষ্টিং ঘটনাটো হ'ল মাছ আমি নিয়া নাছিলোঁ মাছ তাৰ পৰাই কোনোবাই কোনোবাই জাল মারিছিলে তারপরে আমি ললু লল কলেও ভুল হব আসলে দিছে আমিও সেই কারণে সান্সতে ডান্স মারিল মাঝে মাঝে অকণ ডান্স আর খানাও বনায় আছে আৰু প্ৰতিবছৰে আমাৰ গাঁৱত এনেদৰে নাটক পতা হয় আৰু এই নাটক মই শুনামতে প্ৰায় আজিৰ পৰা বহু বছৰ আগৰ পৰাই পাতি আছে আৰু ময়ো অভিনয় প্ৰথম ইয়াতেই শিকিছোঁ আৰু আজি আচলতে নাটকৰ লগত জড়িত থকা সকলো কলা কৌশলী অভিনেতা অভিনেত্ৰী উপস্থিত নাই তেওঁলোক থকা হ'লে আৰু বেছি ভাল লাগিলেহেঁতেন আৰু মই নাটক দুখন পাৰিলে মোৰ ইউটিউব চেনেলত আপলোড কৰিম আৰু এই সুযোগতে আমাৰ পৰিচালক দুজনলৈ বহুত বহুত ধন্যবাদ ইমান ধুনীয়াকৈ তেওঁলোকে শিকাইছে আৰু সকলো দৰ্শকৰ মুখতে শুনিছোঁ বহুত ভাল হৈছে বুলি আৰু এই আমি খাই বজৰি হৈ গ'লোঁ সময় প্ৰায় দুইমান বাজিছিল বৰ বেছি টাইম নালাগিল বাৰু বনাওঁতে দুই ঘণ্টা মানতে হৈ গ'ল আৰু এই চচপেনত ভাতখিনি দেখি চাগে ভাবিছে আপোনালোকে ভাতখিনি নষ্ট হ'ল থাকি গ'ল আচলতে বেছিকেই বনোৱা হৈছিল কাৰণ আৰু কেইজনমান মানুহ আহিব লগা আছিলে আমাৰ কিন্তু বিশেষ অসুবিধাৰ বাবে তেওঁলোকে আহিব নোৱাৰিলে কিন্তু ভাতখিনিও নষ্ট নহ'ল দিয়ক যিহেতু গাঁৱৰে আৰু কেইজনমান দাদা চাপৰিলে কাম কৰিবলৈ আহিছিল তেওঁলোককে আমি ভাতখিনি দিলোঁ আৰু শেষত ফুল্লি এনজয়মেণ্ট এইজনক আমি আজি খানাৰ মুখ্য আকৰ্ষণ বুলি ক'ব লাগিব বহুত ফূৰ্তিৱান ল'ৰা ভাল লাগিল সঁচাকৈ তাক লগ পাই এই ল'ৰাজনক লগ পোৱাৰ এটা ইণ্টাৰেষ্টিং ঘটনা আছে ভাবিলোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ ইয়াক মই লগ পাইছিলোঁ আজিৰ পৰা দুই বছৰ আগতে এখন ফাংচনত ফাংচনখন আছিল আমাৰ নিচেই ঘৰৰ কাষতে আৰু ফাংচনখনৰ দৰ্শক হিচাপে সিও চাই আছিল আৰু আমিও চাই আছিলোঁ আৰু সেইদিনা মোৰ লগতে আছিল এজন ভাইটি আৰু এজনী ভণ্টী আৰু যেতিয়া শেষ ৰাতি আমি নাচিবলৈ লৈছিলোঁ ফূৰ্তি কৰিবলৈ লৈছিলোঁ তেতিয়া ল'ৰাজনেও নাচি নাচি আমাৰ লগতে আহি নাচি আছিলে আৰু তেতিয়া মই ভাবিছিলোঁ হয়তো মোৰ ভাইটিজনৰ চাগে বন্ধু কোনোবা চিনাকি সেইবাবে আমি সকলোৱে মিলি একেলগে নাচি আছিলোঁ আৰু সেই নাচি থাকোঁতেই নাচি থাকোঁতেই হঠাৎ যেতিয়া তাক সুধিলোঁ তুমি ক'ৰ ল'ৰা ক'ত ঘৰ তেতিয়া ক'লে মইতো আপোনালোকক চিনি নাপাওঁ নাচি আছিলে সেইকাৰণে ভাল লাগিল সেইকাৰণে আপোনালোকৰ লগতে ময়ো নাচি দিলোঁ আৰু সেয়াই আমাৰ প্ৰথম চিনাকি আছিল আৰু তেতিয়াই মই তাক কথা দিছিলোঁ যে মোৰ যিকোনো অনুষ্ঠান হওক বা কিবা ভিডিঅ' প্ৰগ্ৰেম হওক বা ডান্সৰ কিবা হওক মই তোমাক বিচাৰিম বুলি আৰু সেই কথামতেই মই যেতিয়া নাটকত নাটকত যেতিয়া ডান্সৰ প্ৰয়োজন হৈছিল তেতিয়াই মই তাক বিচাৰিছিলোঁ আৰু সিও বহুত ধুনীয়াকৈ সহযোগিতা কৰিলে আৰু তেনেকৈ আচৰিতভাৱে তাক লগ পায় আৰু আজি আমাৰ লগতে সি এনেদৰে ধেমালি কৰি আছে সঁচাই সি বৰ ফূৰ্তিবান ল'ৰা ভাল হওক তাৰ উজ্জ্বল ভৱিষ্যত হওক তাৰে কামনা কৰিছোঁ আৰু বাকী সকলোখিনি আমি একেখন গাঁৱৰেই আৰু এই যে খুবকৈ নাচি আছে ছোৱালীজনী সেইজনীয়ে মোৰ ভণ্টী মোৰ মামাৰ ছোৱালী আৰু এয়া বাকী গোটেইখিনি আমি নাটকৰে অভিনেতা অভিনেত্ৰী আৰু যিহেতু প্ৰতি বছৰে গাঁৱত নাটক পতা হয় আৰু সেই নাটকৰ পিছতে আমি এনেদৰে প্ৰীতিভোজ খাওঁ پھوخي بي هوتا پاھھو بي ھوخي আৰু শেষত এয়া আমি সন্ধিয়া উভতিবোৰ হ'ল আৰু ভিডিঅ'টোত দেখাৰ দৰে সকলোৱে এনেকৈ হাঁহি ধেমালি কৰি নাচি বাগি অলপ এনজয় কৰি ঘৰমুৱা হ'লোঁ আৰু আমাৰ আজি এই ফূৰ্তিবোৰ কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব আৰু যদিহে ভাল লাগিছে তেনেহ'লে চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ এৰিছোঁ পুনৰ লগ পাম এইটো নতুন ভিডিঅ'ত চ' সকলো ভালে থাকক হেল্ডি খাওক ঈশ্বৰক বিশ্বাস ৰাখক আৰু বিন্দাস থাকক এনেদৰে ফূৰ্তি কৰি আহি খুবেই ভাল লাগিল আমাৰ লগতে যিসকল বাটৰুৱা আছিল তেওঁলোকেও আমাক সহযোগ কৰিলে সেয়া আপোনালোকে দেখিবলৈ পাইছে